Hello friends, I am very happy today because I got an appointment yesterday and I am going to join there very soon. মই নবদুৰা স্বাগতম কৰিছো Assamese Guru লৈ। আজি আমি ডিসকাস কৰিম am is or was were এই যেটা auxiliary verb for এই যেটা v verb এই v verb কেটা আমি স্পোকেন ইংলিশত কেনে ধৰণে ইউজ কৰিব। মই অলপ আগত কোৱা যেটি সেন্টেন্স তাত মই এটা আপোনাৰ am ইউজ কৰি কলো, এটা আপোনাৰ ফাৰ্স্ট টেন্সত কলো, এটা ফিউচাৰ টেন্সত কলো। সো এই word খিনি বা এই যিখিনি v verb খিনি কেনে ধৰণে আমি আমাৰ ডেইলি লাইফত আমি ডেইলি যিখিনি স্পোকেন ইংলিশ ইউজ কৰো বা ইংৰাজী কওঁ এইখিনি কেনে ধৰণে ইউজ কৰিম কি কৰিম এই সকলোখিনি কম এই ভিডিওটোৰ। সো আপোনালোকে স্কিপ নকৰিব, স্কিপ কৰিলে আপোনালোকৰ বুজি পোৱাত অসুবিধা হৈ যাব। সো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক, আপুনি নিশ্চিন্ত ৰূপে অলপ হলো ইংলিশ ক'ব পাৰিব বা অলপ হলো ইংলিশ শিকিব পাৰিব, জানিব পাৰিব। সো আহক এটা ভিডিওটো আৰম্ভ কৰি দিওঁ। First আমি ডিসকাস কৰিম প্ৰেজেন্ট টেন্স। প্ৰেজেন্ট টেন্সৰ কেনেকৈ আমি am is আৰু ইউজ কৰিব পাৰো বা আমি am is আৰু ইউজ নকৰাকৈ কিছুমান বাক্য ক'ব পাৰো। এই সকলোখিনি উইথ এক্সাম্পল মই আপোনালোকক দিম, আপোনালোকে স্কিপ নকৰিব। স্কিপ কৰি দিলে হয়তো দুই এটা এক্সাম্পল আপোনাৰ মিছ হৈ যাব পাৰে, মিছ হৈ গলে আপোনাৰ বুজি পোৱাত অসুবিধা হৈ যাব। সো আমাৰ এতিয়া কথা হ'ল কি am is are ফাৰ্স্ট হ'ল। সো প্ৰেজেন্ট টেন্সৰ আপোনাৰ যেটো ফৰ্ম হয় ফৰ্মটো হ'ল সাবজেক্ট প্লাস ভার্ব প্লাস অবজেক্ট। past tense or subject plus verb plus object কিন্তু ভার্বৰ আপোনাৰ সেকেন্ড ফর্ম ইউজ হয়। সো আমি এটা ফার্স্ট সম প্রেজেন্ট টেন্স। প্রেজেন্ট টেন্সত আমি সাবজেক্ট ভার্ব অবজেক্ট আৰু যেতিয়া আমি am is are ইউজ কৰিম তেতিয়া আমাৰ সাবজেক্ট প্লাস v verb plus verb কন্টিনিউয়াস ফর্ম, ভার্বৰ কন্টিনিউয়াস ফর্ম আহিব আপুনি যেতিয়া am is are ইউজ কৰিব। সো এই কথাখিনি মনত ৰাখিব। এই কথাখিনি মনত ৰখাৰ পিছত আপুনি যিকোনো সেন্টেন্স আপুনি খুব সহজে ক'ব পাৰিব, কাৰোবাৰ আগত যিকোনো কথা আপুনি প্ৰকাশ কৰিবলৈ আপোনাৰ অসুবিধা নহব। প্ৰেজেন্ট টেন্সৰ যিবিলাক কথা সেইখিনি প্ৰকাশ কৰিবলৈ আপোনাৰ অসুবিধা নহব। সো আহক এতিয়া উইথ এক্সাম্পল আপোনালোকক বুজাই দিওঁ। ফাৰ্স্ট এক্সাম্পলটো হ'ল she is reading a book বা she is reading a novel। she is reading a novel এই বাক্যটো চাওক, is হৈছে ইজৰ লগত আপোনাৰ কি আছে ৰিডিং, ৰিডৰ লগত ing আছে। সো এনে ধৰণৰ বাক্য আপোনাক কোনোবাই সুধিব পাৰে তাই কি কৰি আছে, তাই কি কৰি আছে বুলি কওঁতে আপুনি তাই বৰ্তমান নভেল এখন পঢ়ি আছে, নভেল এখন পঢ়ি আছে বুলি ক'বলৈ যাওঁতে আপুনি সদায় সি লগত ইজ ইউজ কৰিব লাগিব। সি ইজ ৰিডিং এ নভেল আপুনি এনে ধৰণে ক'ব লাগিব যদি প্ৰেজেন্ট টেন্সত হয়। ফাৰ্স্ট টেন্সৰটো আমি নেক্সট ডিসকাস কৰিম। সো প্ৰেজেন্ট টেন্সত আমি কি পালো সি ইজ ৰিডিং এ নভেল। মনত ৰাখিব আই আৰু উই লগত আই লগত এম ইউজ হয়, উই আৰু দে লগত আৰ ইউজ হয় আৰু বাকি সকলোখিনিৰ লগত আপুনি ইজ ইউজ কৰিব। সো আমি এটা নেক্সট এক্সাম্পল চাওঁ। নেক্সট এক্সাম্পলটো হ'ল হি ইজ প্লেয়িং ফুটবল। হি ইজ প্লেয়িং ফুটবল মই কৈছিলো হি লগত ইজ আহিব। সো হি ইজ কলো আমি। ল'ৰাটোৱে কি কৰি আছে বুলি সুধিব, ল'ৰাটোৱে বৰ্তমান কি কৰি আছে, ল'ৰাটোৱে বৰ্তমান কি কৰি আছে বুলি কওঁতে আপুনি বৰ্তমানৰ কথা ক'ব লাগিব। সো বৰ্তমানৰ কথা কওঁতে আমি হি লগত সদায় ইজ ইউজ কৰিম। হি ইজ প্লেয়িং ফুটবল আমি এনে ধৰণে ক'ব লাগিব। এতিয়া চাম আমি থাৰ্ড এক্সাম্পল। এক্সাম্পল কেইটামান চালে আপোনালোকৰ ইজি হৈ পৰিব। সো এতিয়া আমি থাৰ্ড এক্সাম্পলটো লৈ আহিছো। থাৰ্ড এক্সাম্পলটো হ'ল he or she goes to office by bus। he or she আপুনি he বা she যিকোনো এটা ইউজ কৰিব পাৰে। মই কৈছো যে he or she goes to school by bus। goes আমি ইয়াত goes ইউজ কৰিলো কাৰণ কিয় তেখেতলোক সদায় যায়। সদায় যোৱাৰ ক্ষেত্ৰত আমি কি ইউজ কৰিম ভাৰ্বৰ লগত s বা es যোগ কৰিম যদি সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হয়। সো মনত ৰাখিব সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হলে ভাৰ্বৰ লগত সদায় s বা es যোগ দিব। এই বাক্যটোৰ যেটো কোৱেশ্চন হ'ব, কোৱেশ্চনটো হ'ব হাউ ডাজ হি গো টু অফিস। হাউ ডাজ হি গো টু অফিস আমি এনে ধৰণে ক'লে আমি এনসাৰটো কি বুলি ক'ম হি গোজ টু অফিস বাই বাস। হি গোজ টু অফিস বাই বাস আমি এনে ধৰণে ক'ব পাৰিলো। সো এইবোৰ কথা আপোনালোকে যেতিয়া ধ্যান দিব আপোনালোকৰ স্পোকেন ইংলিশ খুব সহজে হ'ব। আপুনি অলপ আইডিয়া পালে আপুনি লাহে লাহে প্ৰেক্টিস কৰিলে আপোনাৰ স্পোকেন ইংলিশ আহিব। এতিয়া আমি 4 নম্বৰ এক্সাম্পলটা চাওঁ। 4 নম্বৰ এক্সাম্পলটো হ'ল he speaks as if he were the president of India। বাক্যটো ভালকৈ ধ্যান দিয়ক। he speaks he লগত আমি speaks দিলো, ইয়াৰ আগত কি দিছিলো goes দিছিলো। সো he speaks as if he were the president of India আপুনি he were the president of India বাদ দিয়ক he speaks he ৰখক চাওক হি কথাবোৰ কৈছে এনে ধৰণে কৈছে হি যেন ভাৰতৰ প্ৰেসিডেন্ট হে। সো এনে ধৰণৰ বাক্য আপোনালোকে যদি ক'ব বিচাৰে বা আপোনালোকে জানিব বিচাৰে কেনে ধৰণে ফৰ্ম হয় মোক কমেন্ট বক্সত কমেন্ট কৰি জনাব। মই আপোনালোকক এটা ভিডিও বনাই ইয়াৰ ওপৰতো এটা ভিডিও বনাই দি দিম। সো ফ্ৰেন্ডস এইটো হ'ল
এনে ধৰণৰ এক্সাম্পল সো আমি কলো যে he speaks মানে থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ লগত ভাৰ্বৰ লগত s বা es আপুনি কব বা লিখিব লাগিব we or they আপুনি যিকোনো এটা ইউজ কৰিব পাৰে মই we বুলি কৈছো we are excited to see the movie we are excited to see the movie আমি এক্সাইটেড হৈ আছো মুভিখন চাবৰ বাবে সো এই বাক্যটো চাক we are exciting নহল কাৰণ কিয়নো এক্সাইটেড টু কেতিয়াও কন্টিনিউয়াস হ'ব নোৱাৰে আৰু যেতিয়া আমি মানুহৰ ক্ষেত্ৰত ফিলিংস থকাৰ ক্ষেত্ৰত আমি এক্সাইটিংৰ কথা কম তেতিয়া আমি এক্সাইটেড লিখিব লাগে the movie is exciting but we are excited হয় সো মনত ৰাখিব হেই কিনি কথাৰ যদি ভিডিওটো চাব বিচাৰে ওপৰৰ আইবুটা আমাৰ তলৰ ডেসক্ৰিপচন বক্সত তাৰ লিংক দি দিছো আপোনালোকে হেইখিনি কথাও হেই ভিডিওটোৰ যোগেদি শিকিব পাৰিব এতিয়া আমি ডিসকাস কৰো past tenseৰ ডিসকাস কৰিবলগীয়া বিশেষ একো নাই আপুনি যেতিয়া প্ৰেজেন্ট টেন্স জানিলে past tense নজনাৰ একো কথাই থাকিব নোৱাৰে কাৰণ কিয়নো প্ৰেজেন্ট টেন্স আৰু past tense অলমোস্ট সেম হয় মাত্ৰ ডিফাৰেন্স এটোৱে যে আমি am is are ৰিপ্লেস কৰিব লাগে with was and were আমি am is are ৰিপ্লেস কৰি দিব লাগিব was আৰু were ৰ লগত সো ডিফাৰেন্স একো নাই আপোনাৰ সেন্টেন্স স্ট্ৰাকচাৰ সেম হয় সো আমি was আৰু were লগালে মই এটা যিখিনি এক্সাম্পল দিলো হে এক্সাম্পল খিনিতে যদি আপুনি was আৰু were লগাই হেখিনিও কাৰেক্ট হ'ব সো আপুনি এনে ধৰণে কিছুমান কৰিব পাৰে বা প্ৰেজেন্ট টেন্সৰ কিছুমান বাক্য যেনে মই গৈছিলো I went there আমি এনে ধৰণে ক'ব পাৰো I went there তাত কোনো be verb বা auxiliary verb নাই I went কাৰণ কিয় past tenseত আপুনি যেতিয়া এটা বাক্য ক'ব যদি be verb দৰকাৰ নহয় বা past continuousত আপুনি বাক্যটো নকয় তেতিয়া আপুনি ভাৰ্বটো সিম্পলি past ফৰ্মত লিখি দিলে বাক্যটো হৈ যায় বা আপুনি সিম্পলি past ফৰ্মত ক'লে হ'ল যে আপুনি ক'লে yes I went there yes I went to my office আপুনি এনে ধৰণে ক'লে বাক্যটো হে হয় মই মোৰ অফিচলৈ গৈছিলো ইমানে সো তাত কৰিবলগীয়া একো নাথাকে বা yes I wrote the letter yes I wrote an application হয় মই এপ্লিকেশনখন লিখিছিলো এনে ধৰণে ক'লে হে আপুনি ভাৰ্বটো জাস্ট প্ৰেজেন্টৰ পৰা পাস কৰি দিলে বাস এইখিনি কৰি দিয়াৰ পিছত বা হেই তেনে ধৰণে আপুনি কৈ দিয়াৰ পিছত আপোনাৰ অপোজিট জনে আপোনাক বুজি পোৱাত একো অসুবিধা নাথাকিলে যে অলৰেডি আপুনি কামটো কৰিলে জাস্ট আপুনি কি কৰিব লাগে ভাৰ্বটো পাস ফৰ্মত ক'ব বা লিখিব এতিয়া আমি ফাৰ্স্ট কন্টিনিউয়াছত আমি যেতিয়া was আৰু were ইউজ কৰিম তেতিয়া আমাৰ মই লগত কলো প্ৰেজেন্ট টেন্সৰ সৈতে একে আমি সাবজেক্টৰ পিছত was were লগাই আমি ভাৰ্বটো কন্টিনিউয়াছত লিখিলে হ'ল সো এনে ক্ষেত্ৰত আমি কি কৰিম I লগত সদায় am ইউজ হৈছিল প্ৰেজেন্টত পাষ্টত was he লগত was she লগত was you লগত were we লগত were they লগত were মাত্ৰ হেকেটা কথা মনত ৰাখিব এইকেটা কথা মনত ৰখাৰ পিছত আপুনি যিকোনো বাক্য আপুনি ক'ব পাৰিব ফৰ এক্সাম্পল হিচাপে মই তিনটামান আপোনালোকক সেন্টেন্স দি দিছো চাই লওক ভালকৈ I was happy that day মই হেদিনাখন সুখী আছিলো happy টু কন্টিনিউয়াস ফৰ্মত লিখিব নোৱাৰো কাৰণ আমি কি কৰিলো I was happy that day হেদিনাখন সুখী আছিলো টাইমটো আমি মেনশন কৰিলো যে that day এনে ধৰণৰ বাক্য যিখিনি no happy এইবিলাক আপুনি কন্টিনিউয়াস কৰিব নোৱাৰে সো ভাৰ্বৰ পিছত আপুনি তাৰ ফাৰ্স্ট ফৰ্ম লিখিলে হ'ব এতিয়া চাও আমি 2 নম্বৰ এক্সাম্পলটো হ'ল if you came I would meet you if you came I would meet you if you came এই দুখতে কথা কৈছো মই if you came যদি তুমি আহিলা হয় I would meet you মই তোমাক লগ কৰিলো হেতেন এই এনে ধৰণৰ বাক্য যিখিনি মই এই পাষ্ট টেন্সতে কলো এনে ধৰণৰ বাক্যখিনি আপুনি জানিব যদি বিচাৰে শিকিব বিচাৰে প্লিজ মোক কমেন্ট বক্সত কমেন্ট কৰিব we were playing cricket when she came to meet us we were playing cricket আমি ক্ৰিকেট খেলি আছিলো we were playing past continuous playing cricket when she came to meet us যেতিয়া তাই আমাক লগ কৰিবলৈ আহিছিল সো দুইটাৰ ফাৰ্স্ট এটা past continuous এটা simple past আমি এনে ধৰণে বাক্যখিনি ক'ব লাগে যদি এটা past continuous আছে এটা পিছৰ দখ সদায় simple pastত ক'বলৈ যত্ন কৰিব কাৰণ এটো এটা গ্ৰামাটিক্যাল ৰুল হয় গ্ৰামাটিক্যাল ৰুল মতে আপুনি বাক্য দখৰ যদি প্ৰথম অংশ যদি past continuous at কয় তেতিয়া বাক্য দখৰ পিছৰ অংশটো আপুনি simple pastত ক'ব লাগে নেক্সট সেন্টেন্স টো হ'ল she was running very fast তাই খুব স্পিডত দৌৰি আছিল she was running তাই দৌৰিছিল কেনেকৈ দৌৰিছিল very fast খুব স্পিডত
আপুনি এনে ধৰণে যিকোনো বাক্য ক'ব পাৰে যিকোনো বাক্য আপুনি গঠন কৰি ক'বলৈ যত্ন কৰক মাত্ৰ আপুনি ক'বলৈ যত্ন কৰক তাৰ পিছত আপোনাৰ ইংলিশ কোৱা নোকোৱাৰ দায়িত্ব আপোনাৰ বা মোৰ নাথাকে আপোনাৰ মুখেদি অটোমেটিক ফ্লো হ'বলৈ আৰম্ভ কৰিব এতিয়া আমি ফিউচাৰ টেন্সলৈ ফিউচাৰ টেন্সত মনত ৰাখিব আই লগত সদায় চেল উই লগত চেল বাকি সকলো লগত আপুনি উইল লিখিব যদি আপুনি কথা কয় বা আপুনি স্পোকেন ইংলিশ ইউজ কৰে তেতিয়া আপুনি আই হওক ইউ হওক উই হওক যিয়ে হওক সকলো লগতে আপুনি উইল ইউজ কৰিব উইল আপুনি কলে স্পোকেন ইংলিশত উইল কলে কেতিয়াও ভুল হ'ব নোৱাৰে কিন্তু গ্ৰামেটিক্যালি কিছুমান ক্ষেত্ৰত আমি আই লগত চেল লিখিব লগিয়া I shall go to Shillong I shall go to Delhi এনে ধৰণে আপুনি বা আমি লিখিব লগিয়া যেতিয়া আমি কম I will go to Delhi I will go to Shillong এনে ধৰণে আমি বাক্যখিনি কওঁতে আমি এনে ধৰণে কওঁ কিন্তু লিখোতে আমি চেল লিখো সো দুটামান এক্সাম্পলৰ সৈতে আপোনালোকক বুজাই দিও আৰু এটা কথাখিনি মনত ৰাখিব যে সিম্পল ফিউচাৰৰ যিখিনি বাক্য সেই বাক্যখিনি আমি সিম্পল প্ৰেজেন্ট কন্টিনিউয়াছটো আমি ক'ব পাৰো সিম্পলি আমি প্ৰেজেন্ট কন্টিনিউয়াছত ক'ব পাৰো কেনে ধৰণে ক'ব পাৰো আপোনালোকক উইথ এক্সাম্পল মই কৈ দিছো ফাৰ্স্ট এক্সাম্পলটো হ'ল I will go to Delhi on tomorrow I will go to Delhi on tomorrow I will কলো দেখিলে I will go to Delhi মই দিল্লীলৈ যাম on tomorrow আপুনি যিখিনি মানে ফিউচাৰত কৰিব সেইখিনি লগত সদায় will ইউজ কৰি ক'ব on tomorrow টাইমটো আছে সো এই বাক্যটো আমি কন্টিনিউয়াছত ক'ব পাৰো কন্টিনিউয়াছত কেনে ধৰণে কম I am going to Delhi on tomorrow I am going to Delhi on tomorrow কাৰণ কি tomorrow টাইমটো মেনশন থকাৰ কাৰণে আমি ফিউচাৰ টেন্স বুলি গম পাওঁ সো এতিয়া আমি নেক্সট এটা এক্সাম্পল চাওঁ নেক্সট এক্সাম্পলটো হ'ল they will go to play a match in Delhi in the next month they will go to play a match in Delhi in the next month এই বাক্যটো আমি কন্টিনিউয়াছত কৰিলে কেনে ধৰণে ক'ব পাৰিম they are going to play a match in Delhi in the next month আমি এনে ধৰণে ক'ব পাৰো কন্টিনিউয়াছটো ক'ব পাৰো বা ফিউচাৰটো ক'ব পাৰো জাস্ট আপুনি টাইমটো মেনশন কৰিব সো फ्रेंड्स আজিলে ইমানে আছিল যদি ভিডিওটো ভাল পালে প্লিজ লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰিবলৈ নাপাহৰিব আৰু আপোনাৰ ফ্যামিলিৰ বা ওচৰৰ পাজৰ কোনোবাই যদি ইংৰাজী শিকিবলৈ বা ক'বলৈ যত্ন কৰি আছে তেতিয়া হলে তেখেতসকলৰ মাজত এই ভিডিওটো শেয়াৰ কৰিবলৈ ভুলতো নাপাহৰিব আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লওক আৰু বেল বুটামটো দবাই অল নোটিফিকেশন অন কৰি লওক মই এনে ধৰণৰ এডুকেশনাল আপোনাৰ টপিক হওক বা এডুকেশনাল যিখিনি স্পোকেন ইংলিশৰ ক্লাছ হয় সেইখিনি ৰেগুলাৰ আপোনালোকলৈ লৈ আনি থাকিম সো फ्रेंड्स thank you for watching the